আকাশখন আহি আমি ডক্টৰ 40 আছিল আহি ব্ৰেক মাৰিছে আগৰ গাড়ীখন ৰখাৰ কাৰণে ইহঁতে এইখনে মাৰি দিছে আমাৰ গাড়ীখন অৱস্থা চাওক মই এইটো ছাইডৰ পৰা আহি আছিলোঁ ৰোহান্দি গাছৰ ছাইডৰ পৰা এতিয়া ইয়াতে মাজতে দেখিলোঁ কি মানে প্ৰথমৰ গাড়ীখনে ব্ৰেক মাৰি দিয়াৰ ফলত পিছত যোনখন আল্ট্ৰাবাছ আছিলে এইখন অলপ স্পীডত আছিলে তেওঁ স্পীডত থকাৰ কাৰণে তেওঁ কণ্ট্ৰল কৰিব নোৱাৰি আহি পেলাই পিছফালৰ পৰা খুন্দা মাৰিলে বেলিনো গাড়ীখন আৰু বেলিনোখনে বাকী দুখন গাড়ীক খুন্দা মাৰিলে মুঠ কেইখন গাড়ী মুঠ চাৰিখন গাড়ী মানে আপোনাৰ আগৰ গাড়ীখনে ব্ৰেক মাৰি দিয়াৰ কাৰণে তাৰপিছত পিছত আৰু সৰু গাড়ী দুখন আছিলে আৰু পিছত বাছ এখন আছিলে গোটেইখনৰ লগালগি হ'ল মানে এতিয়া যিখন বাছত মানে যাত্ৰী আহিছিলে সেইখন চব স্কুলীয়া যাত্ৰী আহিছে সেইটো মানে এতিয়া তাকে বিপদত পৰিছে সিহঁতি বিপদত পৰিছে এতিয়া তাকে প্ৰশাসনে কি ব্যৱস্থা কৰে মানুহে দুখ পাইছে নেকি পাইছে দুজনে পাইছে বুলি শুনিছোঁ মুঠ চাৰিখন গাড়ী চাৰিখন গাড়ী